এগৰাকী জীৱন যোদ্ধা হাতত পথা লৈ ভৰানৈৰ বুকুত মহিলাগৰাকীয়ে চলাই আহিছে জীৱন সংগ্ৰাম। জীৱন যুঁজত হাৰ নমনা এই মহিলাগৰাকীৰ নাম জামেলা খাতুন। ঘৰ হাজোৰ এক নং ভেলকৰত। বৰ্তমান সময়ত এই নাওখনেই যেন জামেলা খাতুনৰ অসমেধৰ ঘোঁৰা। স্বামীৰ মৃত্যুৰ পিছত বিগত 16 বছৰে এই ইঞ্জিনযুক্ত নাওখন চলাই জীৱন নিৰ্বাহ কৰি আহিছে মহিলাগৰাকীয়ে। এইটো কৰ্ম কৰি খাব লাগে, কিহৰ কাৰণে পইচা মালিকটো নাই, কোনে আমাক চাব? এইটো সৰু সৰু আপি গেলে আছিল, আপি গেলে ডাঙৰ হৈছে, বিয়া হৈ গৈছে, এতিয়া আমাক কোনে চাব? নিজেই নাও চলাই, আমান বৰম্বৰ নদী নাও চলাই, এই নাও দে খেপ মাৰিব যায়, খেপ মাৰি মাৰি চলি থাকোঁ আৰু তেলখিনি পুৰি থাকোঁ। স্থানীয় ৰাইজৰ সহযোগত ক্ৰয় কৰা নাওখনেৰেই জামেলাই দৈনিক পাৰ কৰোৱাই আহিছে শ যাত্ৰী। কালৰূপী পুথিমাৰী নৈৰ বুকুত জামেলা খাতুনে বীৰংগনাৰ দৰে গ্ৰহণ কৰিছে সকলো প্ৰত্যাহ্বান। পুৱাৰ পৰা আৰম্ভ কৰি নিশাৰ ভাগলৈকে এই নাওখন চলাই জলপথ সেৱা দি ঘূৰি ফুৰে জামেলাই। হাজোৰ পৰা ধীৰাজ দাস, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। এগৰাকী জীৱন যোদ্ধা হাতত পথা লৈ ভৰানৈৰ বুকুত মহিলাগৰাকীয়ে চলাই আহিছে জীৱন সংগ্ৰাম। জীৱন যুঁজত হাৰ নমনা এই মহিলাগৰাকীৰ নাম জামেলা খাতুন। ঘৰ হাজোৰ এক নং ভেলকৰত। বৰ্তমান সময়ত এই নাওখনেই যেন জামেলা খাতুনৰ অসমেধৰ ঘোঁৰা। স্বামীৰ মৃত্যুৰ পিছত বিগত 16 বছৰে এই ইঞ্জিনযুক্ত নাওখন চলাই জীৱন নিৰ্বাহ কৰি আহিছে মহিলাগৰাকীয়ে। এইটো কৰ্ম কৰি খাব লাগে, কিহৰ কাৰণে পইচা মালিকটো নাই, কোনে আমাক চাব? এইটো সৰু সৰু আপি গেলে আছিল, আপি গেলে ডাঙৰ হৈছে, বিয়া হৈ গৈছে, এতিয়া আমাক কোনে চাব? নিজেই নাও চলাই, আমান বৰম্বৰ নদী নাও চলাই, এই নাও দে খেপ মাৰিব যায়, খেপ মাৰি মাৰি চলি থাকোঁ আৰু তেলখিনি পুৰি থাকোঁ। স্থানীয় ৰাইজৰ সহযোগত ক্ৰয় কৰা নাওখনেৰেই জামেলাই দৈনিক পাৰ কৰোৱাই আহিছে শ যাত্ৰী। কালৰূপী পুথিমাৰী নৈৰ বুকুত জামেলা খাতুনে বীৰংগনাৰ দৰে গ্ৰহণ কৰিছে সকলো প্ৰত্যাহ্বান। পুৱাৰ পৰা আৰম্ভ কৰি নিশাৰ ভাগলৈকে এই নাওখন চলাই জলপথ সেৱা দি ঘূৰি ফুৰে জামেলাই। হাজোৰ পৰা ধীৰাজ দাস, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।